Namaskar, Priya Hikok Hokol Aru Ongonbadi Kormi Hokol, my Doctor Arunima Borah, Muralusanala Apunaluk Swagotam Jonaisu, Ami Agor Kebato, Oita Apunalukoragot Alusana Kurilu, Aruji Oitai Azi Bortaman Loya Hisupori Postibuli Nutrition, Tarami Azi Tritio Kondo to Ponito Husu, Aru A Tritio Kondo Alusana, Apunaluke Jani Boje, Kaitor Asoni Kihoi. কিদৰে আমি পুষ্টিকৰ খাদ্যসমূহ কম খৰচত আমি তৈয়াৰ কৰিব পাৰো বা কিদৰে সেই যোনবোৰ আমাৰ লোকেলি এভেইলেবল মানে ওচৰতে আমি যিবোৰ উপলব্ধ খাদ্যত কিদৰে আমি আমাৰ শৰীৰক লগা পৰিপুষ্টিকৰ উপাদানসমূহ পাম তাৰ আলোচনা আমি আজি চমুকৈ কথা পাতিম তাৰ পাছতে আমি প্ৰথম আহিম এই আলোচনাৰ প্ৰথম মিল প্লেনিং অর্থাৎ খাদ্য প্রস্তুত করার আসনি খাদ্য প্রস্তুত করার কারণে কি আসনি দরকার আজিকালি বিশেষকৈ আমাৰ যেহেতু আমি আমাৰ কি হৈছে যে আমি শৰীৰৰ প্ৰতি সজাগ হ'ব লগা হৈছে আমাৰ শৰীৰটো সুস্থ সবল কৰি ৰাখিবলৈ শিশু কালৰ পৰা পিতৃ মাতৃসকল বা আমি ডাঙৰ হোৱাৰ পাছত নিজে বা বাকী শিক্ষকসকলো সজাগ হোৱা উচিত কাৰণ সমাজখনত ভাল সুস্বাস্থ্যৱান মানুহ আমি ৰাখিবলৈ হলে আমাক লাগিব যে সুস্বাস্থ্যৱান শৰীৰ আৰু সেই শৰীৰ আমি গঠন কৰিব পাৰিম খাদ্যৰ যোগেদি সেইকাৰণে খাদ্যৰ ওপৰত খাদ্যৰ উপাদানৰ ওপৰত বিভিন্ন ধৰণৰ ৰিচাৰ্চ চলি আছে আৰু সেইকাৰণে মিল প্লেনিং খাদ্য প্ৰস্তুতৰ আঁচনিৰ মানে এই আঁচনিৰ যোগেদি কি খাদ্য খালে কেনেকৈ খালে আৰু আমি সহজতে পোৱা খাদ্য যোগেদি কেনেকৈ আমি উপাদানসমূহ পাম কম খৰচত আমি কেনেকৈ উপাদানসমূহ যোগান ধৰিম তাৰ ওপৰত সাধাৰণতে অধ্যয়ন কৰা হয় বা আলোচনা কৰা হয় তার পাছত যে ওয়েল প্ল্যান নিউট্রিশিয়াস মিল আমি ভালদরে আসনির দ্বারা আমি কেনেকৈ আমি পরিপুষ্টিকর খাদ্য প্রস্তুত করিম আর তার সাধারণত বৈশিষ্ট্য সমূহ কি হব প্রথমতে হব প্যালেটেবিলিটি অর্থাৎ আমোদজনক অর্থাৎ এই ক্ষেত্রে আমি কব পাৰো যে দেখাত যদি খাদ্য এটা ভাল হয় পরিবেশন ভাল হয় তেতিয়া আমার ভোক লাগে আর সেই খাদ্য যেটা আমার খাবলে মন যায় আমি আগ্রহেরে খাও তেতিয়া আমার হজম হওয়াটো সহায় হয় তারপর জুডিসিয়াস কম্বিনেশন অফ ফুডস অর্থাৎ খাদ্যর যে যে পরিমাণের উপযুক্ত পরিমাণের উপাদানের সংযোজন হওয়া উচিত খাদ্য যার দ্বারা আমি সেই শরীরক লগা প্রয়োজনীয় উপাদান সমূহ আমার শরীরে লব পারিব তারপর আছে ইফেক্ট অফ কুকিং অর্থাৎ আমার যে রন্ধন প্রকরণ সেই রন্ধন প্রকরণ করতে আমি মনত রাখিব লাগিব যে রন্ধন প্রকরণের অবস্থাত যাতে খাদ্যর যে গুণাগুণ সেই গুণাগুণ নষ্ট নহয় সোৱাদো হব লাগিব আৰু খাদ্যৰ গুণাগুণ নষ্ট নোহোৱাকৈ আমি তাক প্ৰস্তুত কৰিব পাৰিব লাগিব তাৰপাছত প্ৰচেছিং পাৱাৰ অৰ্থাৎ ক্ৰয় ক্ষমতা প্ৰত্যেক মানুহে আমাৰ নিচিনা উন্নয়নশীল এখন দেশত আমাৰ মধ্যবিত্ত পৰিয়াল যি দেশত আমাৰ বেছিকৈ আছে সেই দেশত আমি খাদ্য ক্ৰয় কৰোঁতে আমি চাব লাগিব ক্ৰয় ক্ষমতা যাতে কম খৰচত আমি ভাল আহাৰ পাওঁ তাৰ প্ৰতি গুৰুত্ব দিব লাগিব তাৰপাছত ভেৰাইটি ইন ফুডছ মানে খাদ্যৰ বিভিন্নতা আমি বিভিন্ন ধৰণৰ খাদ্য মাছজাতীয় ঘাঁহজাতীয় গাখীৰৰ লগত হেৰি থকা বা মাংসজাতীয় খাদ্য কিদৰে আমি আমি বেলেগ বেলেগ ধৰণে আমি বনাই বা বেলেগ বেলেগ ধৰণে আমি পৰিৱেশন কৰি সেই খাদ্য খাই আমি উপাদানসমূহ আহৰণ কৰিব পাৰোঁ তাৰপাছত ল' কষ্ট নিউট্ৰিচিয়াস ফুড অৰ্থাৎ কম খৰচৰ পুষ্টিকৰ খাদ্য সেইটো মই আগতেও কৈছো যে কম খৰচতে আমি কেনেকৈ পুষ্টিকৰ খাদ্য পাম ক'ৰ পৰা যাতে আমাৰ ওচৰতে পোৱা বা লোকেলি এভেইলেবল যিটো ওচৰতে মানে থকা উপলব্ধ আমি খাদ্যৰ পৰা কেনেদৰে কম খৰচত আমি নিজক শৰীৰত থকা উপাদানসমূহ আমি ল'ব পাৰিম তাৰ ওপৰত আমি গুৰুত্ব দিব লাগিব এতিয়া আৰু এটা আমাৰ ইয়াৰ এই অধ্যায়ৰ আলোচনাৰ এটা গুৰুত্বপূৰ্ণ বিষয় হৈছে হেল্থ হেল্থ মানে কি স্বাস্থ্য মানে কি স্বাস্থ্যই আমাৰ ফিজিকেল ইমোশ্যনেল ছ'চিয়েল যোনখিনি আমাৰ বৃদ্ধি বিকাশ সেইখিনি ৱেলবিং কণ্ডিশ্যনছ মানে সেইখিনিৰ সুসন্মতভাৱে সেইখিনিৰ বৃদ্ধি বিকাশ হোৱাটো বুজায় আমাৰ যেতিয়া স্বাস্থ্যৱান হ'ম আমি স্বাস্থ্য ভাল হ'ব আমাৰ জীৱনৰ প্ৰতি এটা পজিটিভ এটিটিউড আমাৰ পজিটিভিটি আহিব আমি যোগাত্মক দিশসমূহ আমি বিচাৰি পাম জীৱনৰ প্ৰতি আৰু যদি সেই বস্তুখিনি নাহে আমাৰ যোগাত্মক দিশটোৰ কথা আমি ভাবি চাব নোৱাৰোঁ ভালদৰে চিন্তা চৰ্চা কৰিব নোৱাৰোঁ আমাৰ জীৱনটো আমাৰ ভাল নহ'ব সেইকাৰণে আমাৰ স্বাস্থ্য অটুট ৰখাটো অতিকৈ প্ৰয়োজনীয় তাৰপাছতে মই আপোনালোকক দিছো যে চেম্পুলাম বেলেন্স মেনু ফৰ চিলড্ৰেন আগৰ আলোচনাটো কৈছিলো কাৰণ শিশুসকলৰ কাৰণে সুষম আহাৰৰ অতি প্ৰয়োজন এই সুষম আহাৰ শিশুৱে কি কি খাদ্যৰ পৰা পাব আপুনি ৰাতিপুৱা ধৰক সিহঁতক গৰম গাখীৰ এগিলাচ দিলে তাৰপাছত ব্ৰেকফাষ্টত সিহঁতক বিভিন্ন ধৰণৰ শাক পাচলি বা কণী বা এনেকুৱা পৰঠা জাতীয় বস্তু দিলে তাৰপাছত ধৰক কিছুমান ফল মূল দিলে তাৰপাছতে লাঞ্চত সিহঁতক ভাত বা ফিছ কাৰী বা চালাড
এনেকুৱা ধৰণৰ বস্তুবিলাক খাব দিলে তাৰপিছত ইভিনিং আকৌ কিছুমান মিল্ক প্ৰডাক্ট দিলে মানে গাখীৰৰ উৎপাদিত সামগ্ৰী দিলে আৰু ৰাতি ধৰক ভাত বা চয়াবিন বা এনেকুৱা ধৰণৰ বিভিন্ন মাছ মাংস বা শাক পাচলি জাতীয় খাদ্য সিহঁতক যোগান ধৰিলে যাতে এইটো চাব সিহঁতে প্ৰত্যেকটো উপাদান সমানকে খাদ্যসমূহৰ পৰা আহৰণ কৰিবলৈ সক্ষম হয় তাৰপাছত লোকেলি এভেইলেবল ফুড যোনটো আমাৰ ওচৰতে পোৱা উপলব্ধ খাদ্যসমূহ তাৰ খাদ্যসমূহৰ অতি গুৰুত্বপূৰ্ণ কিয়নো সেই খাদ্যসমূহ ফ্ৰেছ হয় সজীৱ হয় আৰু সেই খাদ্যসমূহ বিভিন্ন ছিজনত আমি বিভিন্ন ধৰণে পাব পাৰোঁ সেইবোৰ ওচৰতে পাওঁ কাৰণে সেইবোৰ কম খৰচতো আমি পাব পাৰোঁ তাৰপাছত সেই খাদ্যসমূহ যিহেতু বাহিৰৰ পৰা অহা খাদ্যত কিছুমান প্ৰিজাৰ্ভেটিভ সেইবোৰ ভাল কৰি ৰাখিবলৈ আজিকালি কিছুমান ঔষধ দিয়ে সেই ঔষধবোৰ আমি লোকেলি এভেইলেবল যোনখিনি উপলব্ধ খাদ্য সেইখিনিত আমি ওচৰতে পাওঁ সহজতে পাওঁ কম দিনতে পাওঁ তাৰ কাৰণে সেইবোৰৰ ধৰক কোৱালিটিটো ভাল থাকে ছেফ থাকে বা বেলেগ বেলেগ ধৰণৰ কম খৰচতে বেলেগ বেলেগ ধৰণৰ আমি খাদ্য পাব পাৰোঁ আৰু আমাৰ যোনটো লোকেল ইকনমি আমাৰ যোনটো ইকনমিক অৱস্থা সেইটো আমাক ভাল হোৱাত সহায় কৰে সেইকাৰণে আমি এই অধ্যায়টো আমি আজিৰ অতি চমু আলোচনা এই চমু আলোচনাত আমি পাইছো যে কি কি ধৰণে আমি খাদ্যৰ প্লেনিং কৰিম আৰু সেই খাদ্য কি ধৰণে আমি খাম আৰু সেই খাদ্যৰ প্ৰয়োজনীয়তা কিয় কাৰণ আমি পৰ নিউট্ৰিচন যদি আমি অপুষ্টিত ভোগো তেন্তে মানুহৰ আমাৰ কি হব যে স্বাস্থ্য বেয়া হব স্বাস্থ্য বেয়া হোৱাৰ লগে মানসিক অৱস্থাৰ ওপৰত প্ৰভাৱ পৰিব মানসিক অৱস্থা বেয়া হোৱাৰ লগে লগে আমাৰ কি হব যে আমাৰ যি বেমাৰ আজাৰ বা আমি উৎপাদনশীল ক্ষমতা কমি যাব সেইকাৰণে আজিৰ আলোচনাত আমি এইখিনি আলোচনা কৰিলো আৰু আপোনালোকে শিক্ষক হিচাপে অভিভাৱক হিচাপে এইখিনি সজাগ হোৱা দৰকাৰ আমাৰ বিজ্ঞানসন্মতভাৱে স্বাস্থ্যসন্মতভাৱে কিদৰে শিশুক বা বিভিন্ন বয়সৰ মানুহক আমি খাদ্য যোগান ধৰিম প্ৰত্যেকটো উপাদান কিদৰে আমি খাদ্যৰ লগত পাম সেই প্ৰতি আমি সজাগ হোৱা উচিত প্ৰত্যেকে আমি আহক এখন আমি সুস্বাস্থ্যৱান দেশ গঢ়াত আমি এক অৰিহণা যোগাবলৈ যাতে সক্ষম হওঁ তাৰ প্ৰতি সজাগ হওঁ গতিকে আপোনালোকে হয়তো এই আলোচনাৰ পৰা আপোনালোকে কিছু কথা আয়ত্ত কৰিব পাৰিলে আৰু সেই আয়ত্তৰ পৰা আজিৰ আলোচনা মই ইমানতে সামৰণি মাৰিলোঁ।